নমস্কাৰ বন্ধুসকল বন বিভাগৰ সুখবৰ আহিছে এইবাৰ ফৰেষ্ট গাৰ্ড নহয় অফিস ষ্টাফৰ পদ মুকলি হৈছে বন বিভাগত 28 ডিসেম্বৰত এপ্লাই কৰা নকৰা সকলোৱে আপোনালোকে ভাইভা অৰ্থাৎ মৌখিক দি নিযুক্তি পাব যদি আপোনালোকে ভিডিওটি শেষ কৰি চাই সকলোখিনি তথ্য এই ভিডিওতে স্পষ্টকৈ পাব যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ আহিছে চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব বন্ধু বান্ধৱীসকল এতিয়া আহিছো আমি এডভাৰটাইজমেন্ট ডিটেইলছলৈ তো আপোনালোকে চাব পাৰে ৰেইন ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট যোৰহাটত ফ্ৰেণ্ডসকল ফিল্ড এছিষ্টেণ্টৰ ভেকেন্সি মুকলি হৈছে কন্ট্ৰেকচুৱেল 1 বছৰীয়া প্ৰজেক্টৰ এটা চাকৰি হয় ইয়াতে আপোনালোকক প্ৰতি মাহে 17000 কৈ দিব 1 বছৰত অৰ্থাৎ 12টা মাহত আৰু বয়সবিলাক জেনেৰেলৰ 28 বছৰলৈ ধৰি দিছে ম্যাক্সিমাম আৰু এসসি এসটিৰ 5 বছৰ ৰিজাৰ্ভেশন ওবিসি এমওবিসিৰ 3 বছৰ ৰিজাৰ্ভেশন আছে যদি আপোনালোকে ঠাই চাই 9:30 পৰা 10:30 বজাৰ ভিতৰত উপস্থিত হ'ব লাগিব 28 ডিসেম্বৰত ৰেইন ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট যোৰহাট আসাম এই এড্ৰেছত লগত আপোনালোকে এখন এপ্লিকেশন ফৰ্ম লৈ যাব লাগিব এপ্লিকেশন ফৰ্মৰ লিংকটো মই ডেসক্ৰিপচনত দি ৰাখিছো এখন কম্পিউটাৰ দোকানৰ পৰা প্ৰিন্ট আউট কৰি উলিয়াই আনি পুৰ কৰি সকলো নথিপত্ৰ লগত লৈ আপুনি 9:30 পৰা 10:30 বজাৰ ভিতৰত ৰেইন ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট যোৰহাট এই এড্ৰেছত 28 ডিসেম্বৰত উপস্থিত হ'ব লাগিব আৰু বয়স ইতিমধ্যে জনাইছো কোৱালিফিকেশনটো যিসকল বন্ধু বান্ধৱীয়ে 12 পাস কৰিছে সায়েন্স সিস্টেমৰ পৰা কোনো পাৰ্সেন্টেজ কোনো সাবজেক্টৰ কথা নাই মাত্ৰ 12 পাস কৰিছে আপোনালোকে সায়েন্স সিস্টেমৰ পৰা তেনে হলে গলেই হল ভাইভাৰ বাবে এপ্লাইৰ কোনো কথা নাই ফ্ৰেণ্ডসকল তো ইমানে আছিল আজিৰ সম্পূৰ্ণ ভিডিওটি সম্পূৰ্ণ ফিল্ড এছিষ্টেণ্টৰ ভেকেন্সি হয় নজুৱাকৈ নাথাকিব কোৱালিফিকেশন মিলা সকলে যদি আপোনালোকে আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰা নাই কৰি ল'ব আৰু আপোনালোকে আহি থকা থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড নিযুক্তিৰ বাবে ফ্ৰেণ্ডসকল কমন নোট কমন পিডিএফ পাব যিসমূহ পিডিএফৰ পৰা প্ৰথম ডাইৰেক্ট ৰিক্ৰুটমেন্টত যথেষ্ট কমন আহিছিলে পুৰণি প্ৰশ্ন কাকত 2000 ৰ পৰা 2021 চনলৈ সংগ্ৰহ কৰি প্ৰস্তুত কৰা পাৰিলে আপোনালোকে 8473859389 এই WhatsApp নম্বৰ যোগাযোগ কৰি ক্ৰয় কৰি ল'ব এই মুহূৰ্ততে